বিধবা বা দিব্যাঙ্গ ব্যক্তি থাকিলেও তেওঁলোকক আমি এই আঁচনিত অন্তৰ্ভুক্ত নকৰোঁ। নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত দিবলৈ লৈছো অৰুণোদয় আঁচনি হিতাধিকাৰীসকলৰ বাবে এটা ডাঙৰ খবৰ। এই 26 তাৰিখৰ পৰা তেওঁলোকৰ বেংকৰ একাউণ্টত পুনৰবাৰ 830 টকাকৈ সোমাই যাব। কিন্তু ডিচেম্বৰ 1 তাৰিখে যিসকল হিতাধিকাৰীয়ে আবেদন কৰিছিল তেওঁলোকৰ একাউণ্টত সোমাই গৈছে, আৰু বহুত মানুহৰ বেংকৰ একাউণ্টত আবেদন কৰাৰ পাছতো টকা সোমোৱা নাই। তো ইয়াৰ কাৰণটো কি, ইয়াত সম্পূৰ্ণ কথা উল্লেখ কৰিছে আৰু এই দৰকাৰী এই কথাখিনি আপোনালোকে এই ভিডিঅ'টোৰ পৰা জানিব পাৰিব। যিসকলে আবেদন কৰিছে তেওঁলোকে কিয় টকা পোৱা নাই, আৰু এই মাহত যিসকলে নেকি টকা পাব তেওঁলোকে কেনেকৈ জানিব যে তেওঁলোকৰ বেংকৰ একাউণ্টত টকা আহিছে, সেই কথাটো আলোচনা কৰি আৰু অসম চৰকাৰৰ ফালৰ পৰা 1 ডিচেম্বৰ প্ৰথম কিস্তি, অৰুণোদয় আঁচনিৰ প্ৰথম কিস্তি দিয়া হৈছে 830 টকা। আৰু হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছিল যে ডিচেম্বৰৰ 26 তাৰিখৰ পৰা পুনৰবাৰ এটা কিস্তি দিয়া হ'ব, অৰ্থাৎ ডিচেম্বৰত 2টা কিস্তি দিয়া হ'ব অৰুণোদয় আঁচনি হিতাধিকাৰীসকলৰ বাবে। আৰু এই টকাখিনি দিয়াৰ পাছত পুনৰবাৰ প্ৰতিটো মাহৰ প্ৰথম সপ্তাহ শেষৰ একেবাৰে শেষৰ সপ্তাহতে তেওঁলোকক এই গোটেই মাহৰ কিস্তিটো দিয়া হ'ব, আৰু ইয়াৰ বাবে সকলো কথা উল্লেখ কৰিছে। কিন্তু এতিয়া মূল কথাটো হৈছে যে বহুত মানুহৰ নাম কাটি দিয়া হৈছে, বহুত মানুহে আবেদন কৰাৰ পাছতো কিয় তেওঁলোকে টকা লাভ কৰা নাই। যিসকলে আবেদন কৰিছে এতিয়ালৈকে টকা পোৱা নাই, হিমন্ত বিশ্ব শৰ্মা নিজেই কৈছে, আৰু এটা মই ভিডিঅ'টো দেখুৱাই আছো। হিমন্ত বিশ্ব শৰ্মাই কৈছে যে যদি আবেদন কৰিছে কোনোবা বিধৱা, কোনোবা মহিলাই বা বৃদ্ধ কোনোবা মহিলাই যদি কৰিছে, তেওঁলোকে কিন্তু টকা নাপায়। যদিহে তেওঁলোকে বৃদ্ধ পেঞ্চন বা চৰকাৰী কোনো পেঞ্চন তেওঁলোকে লাভ কৰি আছে, যদি চৰকাৰী পেঞ্চন পোৱাসকলে এই অৰুণোদয় আঁচনিৰ বাবে আবেদন কৰিছে, তেওঁলোকৰ এপ্ৰুভ হৈছে, কিন্তু টকাখিনি এতিয়ালৈকে অহা নাই। তেওঁলোকে পুনৰবাৰ এইখিনি কিস্তি নাপাব, কাৰণ চৰকাৰী কিস্তি তেওঁলোকে বা চৰকাৰী পেঞ্চন হিচাপে তেওঁলোকে বেতন পাই আছে। আৰু এই কথা হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে যে যিসকলে নেকি চৰকাৰৰ পেঞ্চন, বিধৱা পেঞ্চন বা বৃদ্ধ পেঞ্চন যিসকলে পাই আছে, তেওঁলোকে যদি এই অৰুণোদয় আঁচনিৰ বাবে আবেদন কৰিছে, তেওঁলোকে এই কিস্তিসমূহ অৰুণোদয় আঁচনিৰ টকা কিন্তু আবেদন কৰিলেও নাপাব। এতিয়া নিশ্চয় আপোনালোকে গম পাইছে যে যিসকলে আবেদন কৰিছে ইয়াৰ বাবে টকা পোৱা নাই, তেওঁলোক যদিহে তেওঁলোকে কোনো অন্য চৰকাৰী দৰমহা পাই আছে, অৰ্থাৎ চৰকাৰী অন্য ধৰণৰ কিবা কি দৰক বিধৱা বা বৃদ্ধ পেঞ্চন পাই আছে, তেনেহ'লে তেনেকুৱা হিতাধিকাৰীয়ে কিন্তু টকা নাপায়। ইয়াৰ এটা ভিডিঅ' মই আপোনালোকক দেখুৱাই আছোঁ। কিন্তু দেখুৱাৰ পূৰ্বে এটা ৰিকুৱেষ্ট, যদিহে আপুনি প্ৰথমবাৰ আছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব।